ওই সেন্টুদা অপুর পিছফালৰ পৰা চিঞৰ হাস্পতালৰ পৰা ঘূৰি আহিছে সেন্টুদা বন্ধ হৈ থকা এই দোকানখন খোল খাইছে বিশ টকা দৰত আকৌ বিক্ৰী আৰম্ভ তিনিখন পুৰীৰ কাহিনীটো চাগে অলপ ওচৰত আপোনাৰ মনত আছে বিস্ময়ৰ উপৰিও ৰহস্য আলোচনীত যে ঔপন্যাসিক বৈদুৰ্য বৰুৱাই সেন্টুদাক লৈ ইখনৰ পিছত সিখন উপন্যাস লিখিছিল অপুৰ কথা মনত আছে সেই যে সেন্টুদাৰ হোটেললৈ আহি পুৰী ভাজিৰ সোৱাদ লৈছিল আৰু নিশা হলে আড্ডা জমি উঠিছিল অপু সেন্টুদাৰ সেই সেন্টুদাই এইজন হোটেলত বহা চাহাৰ আড্ডাতেই সেন্টুদাক লৈ সৃষ্টি হৈছিল এটা কাল্পনিক চৰিত্ৰৰ সেন্টুদাৰ দাঁত নাইকিয়া হোলামুখৰ হাঁহি সেন্টুদা অপুৰ আচৰিত যেন লগা সপোনবোৰ পূৰণ হোৱাৰ মাজত দুয়োটা চৰিত্ৰই এতিয়া অসমীয়া পাঠকৰ মাজত খুবেই পৰিচিত সেই যে বিস্ময়ৰ পাতত পঢ়া অপু ত্ৰিলজীৰ সেন্টুদাৰ কথাই কৈছো সেন্টুদা আকৌ এবাৰ উভতি আহিছে পিছে এইবাৰ উপন্যাস কিম্বা লেখাৰ আলম লৈ নহয় বাস্তৱ জীৱনত ৰিয়েল লাইফত এইজন সেন্টুদা সেন্টুদা দুদিন পূৰ্বে অসুস্থ হৈ আছিল আৰু এতিয়া উভতি আহিছে সেই সেন্টুদাকে লগ পাবলৈ আহিছে সেন্টুদা নামৰ কাল্পনিক চৰিত্ৰটোৰ স্ৰষ্টা লেখক বৈদুৰ্য বৰুৱা কলেজ পালোঁ তেতিয়া এনেই মোৰ অলপ লিখাৰ ৰাপটো হৈছিলে মই এনেই নৰ্মেলতে লিখোঁ বুলি কৈ মানে লিখিবলৈ যিহেতু মন যায় চেতুৰাৰ নামটো লৈয়ে চেতুৰাৰ নাম কিবা এটা গল্প এটা লিখিলোঁ কেতিয়াবা কেতিয়াবা একো একোটা চৰিত্ৰই মানুহৰ মনত এনেকৈ ৰেখাপাত কৰে যে সেই চৰিত্ৰসমূহ সঁচা যেন লাগি যায় উপন্যাসৰ পাতৰ চৰিত্ৰই হওক অথবা চিনেমাৰ চৰিত্ৰ ক'ৰবাত কোনোবাখিনিত এনে বহু চৰিত্ৰ বিচাৰি পোৱা যায় সেন্টুদাও আজিৰ তাৰিখত তেনে এক চৰিত্ৰই কিমান বছৰৰ পৰা আপুনি ইয়াত চাহ আৰু পুৰি বিক্ৰী কৰি আছে আশী দশকৰ পৰা ইমান মানুহে ইয়াত চাহ খালে আপোনাৰ বহুত ধন্যবাদ আপুনি ক'ব পাৰিবনে এতিয়া অনুৰাগীয়ে বিচাৰে সেন্টুদাৰ মুখৰ এই খোলা হাঁহিটো সদায় থাকক বৈদুৰ্য বৰুৱাই আৰু লিখক সেন্টুদা অপুৰ সেই বাস্তৱ বাস্তৱ লগা ৰহস্যঘন কাহিনী জীৱন এনেকৈও বিচাৰিব পাৰি তিনিচুকীয়াৰ পৰা বিকাশ বৰুৱাৰ ৰিপৰ্ট DY 365